এইয়া দেখিছেনে আমাৰ ফুলবাড়ী টার্নিং ডটে ধুনিয়াকে ওয়ালিখন বনাই দিছে ফুলবাড়ী আহত তল একদম বঢ়িয়া। বাকি গম পোৱা নাছিলোঁ মানে কিয় ওয়ালিখন বনাইছে, এতিয়া গম পালোঁ। বিহু বুলি মানে ধুনীয়াকৈ সজাই দিয়া হৈছে, সঁচাই বহুত ভাল লাগিল দেই। ধুনীয়া সজাইছে নহয়নে বাৰু। হেল্ল' এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল, মোৰ নাম চিৰঞ্জিত নাথ আৰু আজি বিহু বুলি মানে গৰু বিহু বুলি আজি মই গৈ আছোঁ গছগুৰিলৈ আমাৰ দেৱাশিষৰ ঘৰলৈ। ক'লে যে আমাৰ তাতে গৰু বিহুৰ যিটো উদযাপন কৰা হ'ব তাকে আমি ভিডিঅ' এটা বনাওঁ, মোৰ বোলো ভালেই হ'ব। পিছে মোৰ অলপ দেৰি হৈ গ'ল, মই মানে কনফিউজ যাওঁনে নাযাওঁ যাওঁনে নাযাওঁ, কাৰণ আজি মই শুৱা উঠা মানে বহুত দেৰি হৈ গ'ল। শুই উঠিছোঁ আজি মই 9টামানত, তো ভাল লাগিব। এতিয়া মই এতিয়া ফটাফট যাওঁ গছগুৰিলৈ। দেৱাশিষে কল কৰিছে যে জলদি আহা, ভিডিঅ' বনাব লাগে। ফাইনেলি আমি পাইছোঁ এতিয়া ফিল্ডটো কৰাবলৈ। বাকী আমি এতিয়া ডাইৰেক্ট তেলটো ভৰাই লৈ গৈ, তেল দিব বন্ধ নেকি, বাহিৰৰ তেল বেছি আছে। তো আমাৰ তেল ডিপুটো বন্ধ, বিহু বুলি চাগে, তো বাহিৰৰ তেলটো ভৰাই ল'লোঁ। ইমান ইমান ভবা নাই, 2 লিটাৰ ভৰাইছোঁ। দুই লিটাৰ 200 টকা, বাকী পইচাকেইটা বাচিল বাৰু। আজি ডিপু চাগে বন্ধ হ'ব চবতে, বেয়াই হ'ল কথাটো। গাড়ীত তেল কমকৈ আছিলে, নাজানো আৰু এতিয়া কি হয়, চাই লওঁ বাৰু কি হয়। এইটো কি আৰু পাৰ্চটো, তো এতিয়া চিধাই লগ পাইছোঁ আপোনালোকক গছগুৰিত। বাকী ফিল্ডতো কৰালোঁ, এতিয়া গাড়ীত ইমান ভিডিঅ' নবনাওঁ, তো চিধাই লগ পাইছোঁ গছগুৰিত। দিয়ক চাই থাকিব দেই। তো কি ধুনীয়া ৰাস্তা মানে গছগুৰি অহাৰ ফালে, ভাবিছিলোঁ যে ডাইৰেক্ট গছগুৰিতে দেখামগৈ দেৱাশিষৰ ঘৰত, কিন্তু আপোনালোকৰ ৰাস্তাটো দেখাই দিওঁ বোলো। চাওক কি ধুনীয়া ৰাস্তা নহয়নে বাৰু, সঁচাকৈ মানে বহুত ভাল লাগে। কেমেৰাটো ইমান ধৰিব পৰা নাই, তেও মানে ৰাস্তাটো আপোনালোকে যদি এবাৰ আহে সঁচাই বহুত বেছি ভাল লাগে ৰাস্তাটো দেই। এনেকুৱা নাই বাৰু, আপোনালোকে আহি চাব, চাওক কি ধুনীয়া গছ গছনি আৰু হোৱাইট লাইনকেইটালৈ মানে পুৰা হাইলাইট কৰি আছে ৰাস্তাটো। চ' বহুতেই বেছি ভাল লাগে এইটো ৰাস্তাত আহি, আজিও আপোনালোকক দেখাই দিওঁ। বাকী ক'ব কেনেকুৱা পাইছে ৰাস্তাটো কমেণ্টত, ভাল লাগিব কমেণ্টবোৰ পঢ়ি। এনেই বাৰু চবৰে কমেণ্ট পঢ়োঁ, কিছুমান কমেণ্টতো মই পঢ়িব নোৱাৰোঁ, তাৰ বাবে বেয়া নাপাব। কাৰোবাৰ হয়তো ৰিপ্লাই দিব পৰা নাই, গতিকে বেয়া নাপাব দেই, মই সকলোৰে ৰিপ্লাই দিম। যেতিয়া টাইম পাওঁ মই সকলোৰে ৰিপ্লাই দিমেই, সেইটো কথাই নাই, একো লেভেলৰ কথা নহয়। বেছি কমেণ্ট আহিছে ভালে লাগে, তেতিয়া মই গম পাওঁ যে মোৰ ভিডিঅ' চাই কিমানে ভাল পাইছে কিমানে বেয়া পাইছে ন। আৰু আপোনালোকৰ লগত ভাৰ্চুৱেলি হ'লেও ইউটিউবৰ থ্ৰুদি আমি কথা পাতিব পাৰোঁ, সেইটোৱে আৰু। বাকী এতিয়া দেৱাশিষৰ পাইছোঁহিয়ে, পাৰিলোঁ ভিডিঅ'টো কৰি আছোঁ দেই। আহিলোঁ, আকৌ আহি পালোঁ, কিন্তু মাজতে মানে ৰাস্তাতে এখন কি হ'ল নাজানো, ফচি আছে, এতিয়া যাব পৰা নাই গাড়ীখন, নাজানো বেয়া হ'ল নে কি হ'ল। অ' ফাইনেলি পাৰিলোঁ, দিয়ক কিবা কথাই পাতিছিল নে কি হ'ল নাজানো, কিন্তু ৰখি গৈছিল মানে মাজতে। বাকী এতিয়া পাৰিলোঁ দিয়ক আহিবৰ কাৰণে, পালোহি আৰু দেৱাশিষৰ ঘৰত। আমাৰ এখেতে একদম মাহ হালধি সানি ৰেডি, মোকো সানিব দিছিল, কিন্তু মই গা পা ধুই আহিলোঁ অলৰেডি। মই মানে আকৌ এপেনে যাব আছে, তো এতিয়া মই মাহ হালধি নাখানো, খালি গৰুৰ ভিতৰত বনাই লওঁ ন, লফা বেঙেনা খা। কৰিলে নেকি আমাৰ ঘৰততো কৰিলে, তাত পা নে নোপোৱা এতিয়া ইমান দেৰি কৈছে। অঁ দেৰি হৈছে বাৰু, ক'ত আছেনো, বলা এপিনে বলা, দূৰ আছে নেকি। এতিয়া আমি গৈ আছোঁ বিলৰ পাৰলৈ, তো আপোনালোকে দেখিব পাইছে আকৌ সুন্দৰ পৰিৱেশ, আহোঁতেতো ৰাস্তাটো গতি বেয়া হৈ গৈছে। ফাইনেলি পালোহি আমি বিলৰ পাৰত, সকলোৱে ইয়াত আছে বাৰু। এই ৰবা কেনেকুৱা, মজা মজা, ধুনীয়া লাগিছে দেই পৰিৱেশটো।
চাই বিৰাট শান্তিৰ পৰিবেশ আৰু এইফালে আছে আমাৰ গাড়ীখন দেখাইছো আমাৰ এটা ফাইনালি সবৰ গাড়ী হল মন ধুলো বাৰু মই গাড়ী মুলি আনছিলো বাকি এটা এখন গাড়ীখন আমাৰ পুৰা গৰম উঠে জাগানে বনে খোলা হৈছে ভিডিওটো ভাবিছো ইমান সময় দিওঁ কাৰণ আবেলিকা আকৌ ফুৰিব যাব আছে দাদাৰ লগত আবেলিকা আমি চাম সেইটো এটা বেলেগ এটা ব্লগ বনাম লং ব্লগ বাকী যদি আজি ভিডিওটো চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব আৰু যদি চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব দেই অলপ বোলো ফটো শ্বুট কৰি লওঁ চাওক লোকেশ্যনটো কি মজা আল্টিমেট লোকেশ্যন কৈছো নহয় তাকে বোলো ফটো উঠিলোঁ যদি ভাল হৈছে ইনষ্টাত পোষ্ট কৰিম আৰু ইনষ্টাত যদি এতিয়ালৈ ফ'ল' কৰা নাই তেনেহ'লে ফ'ল' কৰি দিব মই ইনষ্টা আইডিটো দি দিছোঁ আৰু গৈ কিনে ফটোটো মানে পোষ্টটো লাইক শ্বেয়াৰ কৰি দিব অলপ কমেণ্টো দিব বাকী বাই বাই।